এয়া কেনেকে হল? কি হল ভাইটি, ইমান চিঞৰিছা কিয়? ইমান ধোঁৱা যে, কিবা পুৰা পুৰা খং কৰিব নালাগে দিয়া। আৰু দেউতাই কি ক'লে শুনিলা নহয়? আজি তোমাৰ পৰীক্ষা, আৰু এই পৰীক্ষাত মোৰ মানুহজনীয়ে কিন্তু টেনন টেন পাবই লাগিব। হয় নেকি? এনেকুৱা বেয়াকৈ বনাম নহয়, একগালমান নিমখ দিম আৰু কোনেও নহয় তাৰপিছত মোক পাকঘৰলৈ যাবলৈ নক'ব। আচ্ছা, তাৰমানে এইবোৰ ষড়যন্ত্ৰ চলিছে, মোৰ মাক খেদিবলৈ ওলাইছে। হ'ব, ময়ো কি কৰিব লাগে জানো নহয়। তুমি এতিয়া যোৱা, আজি অকলে মই ইহঁতক খেল দেখুৱাই আছোঁ।